নমস্কার, মধুজনক ছড়ালি কয়েছ। মো লড়া দেবগতপাল 18 এপ্রিলত যা 18 এপ্রিলত ফটিক সাদে এডমিট করবলগিয়া হয়েছিল। মেজর বেমারটা হয়েছিল, তারপরে দাঁতর প্রবলেম বহুতখিনি আছিল। দাঁতর বিষত মানে বিছনা চাৰিটো আমি দেখাইছিলোঁ, তাৰ তাৰ যিখিনি ট্ৰিটমেণ্টৰ কৰিবলৈ ল'বলৈ কৈছিলোঁ আমি লৈছিলোঁ, কিন্তু তাৰপৰা কোনো সুফল পোৱা নাছিলোঁ। ইতিমধ্যে আমি প্ৰতিষ্ঠাত এডমিট কৰাৰ পিছত সেই বিষটো বেছি হৈছিলে, দাঁতৰ বিষ। তাৰপিছত তাতে প্ৰতিষ্ঠাতে নয়নমণি ডেকা ছাৰে আমাৰ ফেমিলি ডেণ্টেল ক্লিনিকৰ এড্ৰেছ দিলে, ইয়ালৈ আহিবলৈ ক'লে, আমি ইয়ালৈ আহিলোঁ। আশিষ ছাৰৰ লগত দেখা কৰি তেওঁ ক'লে যে যেনে এনেষ্টেছিয়া দি পেলাই তেওঁ ট্ৰিটমেণ্ট ল'ব লাগিব। তাৰপিছত মিডডে হস্পিটেলত আমি তেওঁ ট্ৰিটমেণ্ট দেৱগত পালৰ ট্ৰিটমেণ্ট ল'লে। ছাৰে যেনে এনেষ্টেছিয়া দি পেলাই কেপ লগালে, দুটা দাঁত উঠাইও দিলে, আৰু এতিয়া প্ৰায় 3 মাহেই হ'ল তেওঁ সুস্থ। খোৱা লোৱা ধুনীয়াকৈ কৰিব পাৰে, কোনো বিষ নাই, একো প্ৰব্লেম নাই। আমি ভাল পাইছোঁ, আমি ধন্যবাদ।